ahí se pico. ¿Qué otro que te pasó, Heli? Vuelvo a mi hija, Elena, fue bueno. Soy el mari, mori, bonita. ওই ইয়া কথাটো কি হব? ঐ মই থাকোঁতে কিহৰ চিন্তা? ঐ দ মই থাকোঁতে চিন্তা নকৰি এ মোৰ লাজ লাগে অ হেতৰি কা আগতে ছোৱালী ভাল পাই পোৱা নাই যে মোৰ লাজ লাগে অ থাই এইটোনো কি ডাঙৰ কথা? তই চিনেমা বৰ দেখা নাই নেকি? ঐ তই সাজু অ সিহঁত আহি গ'ল এ মোৰ ভয় লাগিছে অ ছোৱালী ভাল পাওঁ এতিয়া লাজ পাইছ সাজু সিহঁত আহি গল এ মোৰ ভয় লাগিছে অ ছোৱালী ভাল পাওঁ এতিয়া লাজ পাইছ হত মাইকী ডালে ডাল এইটো পিন্ধি পিন্ধি ল তেতিয়াহে ঐ এতিয়া হাঁহি দেখুৱাব নালাগে ওচৰৰ ফালে খালি ভিজা মেকুৰী নহবি ঐ আমাৰ ওচৰত নকবি পাৰ হৈ যোৱাৰ পিছত কবি সিহঁতকেইটা আজিও আছে সিহঁতে আমাক সদায় জোকায় আজি যদি জোকায় নহয় দিম বাপেকে সিহঁত তিনিটাৰ এই যে শুনাটো বহুত মনমাছ সি যি কুহুৰি মাৰে শুনাচোন কি হল মই মানে ঐ তই প্ৰথমতে তাইক আই লাভ ইউ বুলি কৈ দিবি তাৰপিছত তই গান গাৱ নাচ কি কৰ কৈ থাকিবি কি হল মুখৰ মাত নাইকিয়া হল যে লাজ নালাগে বাটত ছোৱালী চুকাবলে মই ঈশিকা চিনি পাইছেই নহয় তিখৰৰ মাক আমাৰ এক দুই তিন ধাৰাবাহিকখন চাই কেনেকুৱা লাগিল বাৰু
ভাল লাগিলে লাইক কৰিব, কমেন্ট কৰি জনাব, আমাৰোতো জানিবলৈ মন যায় কেনেকুৱা লাগিল। অঁ, শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল আকাশ প্ৰডাকশ্যন ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।